অপরিবর্তিত অবস্থাতে আছে শোণিতপুরৰ বালিপুৰৰ বান পৰিস্থিতি জৰাখৰ ডিপুটা আৰু মানখিৰিৰ বানত জলমগ্ন বহুকেইখন গাঁও একোকাল এবুকু পানীত বুৰ গৈছে ঘৰ দুৱাৰ সকলো হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে বানাক্ৰান্তৰ মাজত উখ স্থানত আশ্ৰয় লবলগীয়া হৈছে বানাক্ৰান্তসকলে ভদিয়া বানে বুৰাই পেলাইছে অঞ্চলটোৰ বাট পথ সকলো আমি আপোনালোকক দেখুৱাইছো ইয়া পকী ঘৰৰ ভিতৰত দেখিবলৈ পাইছে পানীয়ে সম্পূৰ্ণৰূপে ভৰি পৰিছে আপুনি ঘৰৰ ভিতৰতে যেতিয়া এক প্ৰকাৰ পানী গাঁঠি ডুব যোৱা পৰ্যন্ত পানী হৈছে তেনেহ'লে কেনে এটা অৱস্থাৰ সৃষ্টি হ'ব পাৰে আপোনালোকে ভাবি চাওক ঘৰৰ বাৰান্দাৰ পৰা চোতালত জাল মাৰিব পৰা এটা অৱস্থাৰ সৃষ্টি হৈছে এতিয়া ইয়া ছয়দুৱাৰ আৰু বালিপৰা অঞ্চলৰ বিভিন্ন গাঁৱত মুঠৰ ওপৰত এতিয়া মানখিৰি ডিপুটা আৰু জৰাখৰ নদীৰ এই বাঢ়নি পানীয়ে এক প্ৰকাৰ হাহাকাৰ অৱস্থাৰ সৃষ্টি কৰিছে এই অঞ্চলসমূহত আৰু এই মুহূৰ্তত আজিৰ দিনটোৰ যি বান পৰিস্থিতি যিহেতু অপৰিৱৰ্তিত অৱস্থাতে আছে বুলি জানিব পৰা গৈছে গতিকে বান পৰিস্থিতিৰ সবিশেষ খবৰ লৈ আমাৰ সৈতে এই মুহূৰ্তত অৰ্ণৱ নাথ সংযুক্ত হৈছে অৰ্ণৱ আজিৰ বান পৰিস্থিতিৰ আপডেট আপোনাৰ পৰা জানিব বিচাৰিম আৰু যথেষ্ট ঘৰ দুৱাৰ চব সকলো বানত বুৰ গৈছে ৰাইজৰ বাবে প্ৰশাসনে কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে সেয়াও আপুনি আমাক জনাওক হয় ৰাজীৱ ক'ব লাগিব অপৰিৱৰ্তিত অৱস্থাত আছে এতিয়াও জৰাখৰ নৈৰ বান আৰু যদিও বালিপাৰা চাৰিদুৱা অঞ্চলত কিছু খাম কাটিছে তাৰ পিছতে যোৱা দুদিন ধৰি এই জৰাখৰ নৈখনে সন্ত্ৰাসৰ ৰূপ ধাৰণ কৰিছে এই যি আমি যি পথত আছোঁ সেই এনে এই এয়া হৈছে বৰচলা সমষ্টিৰ মোৱামাৰী বাঁহবাৰীৰ ডেকা চুবুৰী আৰু বাঁহবাৰীৰ ডেকা চুবুৰীত ইতিমধ্যে এই পথ ছিঙি লৈ গৈছে আৰু পথ ছিঙি লৈ যোৱাৰ ফলতে এই বৃহৎ বান সৃষ্টি হৈছে এয়া এবুকু পানী এতিয়া বাসগৃহত আৰু যিসকল ইয়াৰে লোক সেই লোকসকলে এতিয়া বাসগৃহ এৰি তেওঁলোকে ওখ স্থানত তেওঁলোকে আশ্ৰয় লৈছেহি কিন্তু যোৱা দুটা দিন অপৰিৱৰ্তিত অৱস্থাত আছে যদিও এই ক্ষেত্ৰত এই যিসকল লোক এই লোকসকলে এতিয়াও তেওঁলোকে এনেধৰণে তেওঁলোকে যি নিৰ্মাণ কৰি লৈছিলে এটি মথাউৰিৰ ওপৰতে তেওঁলোকে এতিয়া সহাৱস্থান কৰিবলৈ বাধ্য হৈছে পশুধনৰ সৈতে আৰু চাৰিওফালে কেৱল পানী আৰু পানী সাগৰ সদৃশ পানী আৰু গতিকে এনে পৰিস্থিতিত আমি তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম যে যোৱা নিশা যিহেতু এই পথ লৈ গৈছে মূল পথ আৰু গতিকে এই যাতায়াত বুলিবলৈ এতিয়া কোনো ধৰণৰ ব্যৱস্থা নাই ইয়াত থাকিবলৈ কাৰো বাসগৃহ নাই সকলো বাসগৃহ পানীৰ তলত গতিকে দাদা যোৱা কেইদিনৰ পৰা এই বানটো হৈছে আজি কালিৰ পৰা হৈছে পৰহি সন্ধিয়াৰ পৰা হৈছে গোটেই ৰাতি আছে কালি দিনটো আছে ক'ত ক'ত ছিঙিছে এই ৰাস্তাটো এইফালে দুই জেগা ছিঙিছে এইফালে দুই জেগা ছিঙিছে এতিয়া আপোনাৰ ঘৰ পানীৰ তলত পানীৰ তলত খোৱা বোৱা নাই কৰা পানী হৈ গৈছে চোকা টোকা জ্বলাব নোৱাৰি গৰু ছাগলীবিলাক গৰু ছাগলী এই মাথুৰিৰ ওপৰত আছে মাথুৰিৰ ওপৰত ইয়াত খোৱা বোৱাৰ কিবা ব্যৱস্থা দিছে নে নাই নাই দিয়া এতিয়ালৈকে দিয়া নাই অহা নাই আৰু এতিয়ালৈকে প্ৰশাসনৰ কোনো লোক অহা নাই গতিকে ইয়াত যিসকল মহিলা আছে তেখেতসকলৰ পৰা মই জানিবলৈ চেষ্টা কৰিম বাইদেউ অকণ উঠি দিলে মোৰ সুবিধা হয় আপোনালোকে এনেধৰণে এতিয়া মথাউৰিৰ ওপৰতে থাকিব লগা হৈছে এতিয়া আমাৰ খানা দানা একো হোৱা নাই কালি দিনটো তেনেকুৱা থাকি গ'লোঁ আজি ৰাতিটো থাকি গ'লোঁ এতিয়া দিনটো এনেকুৱাই থাকি যাম খোৱা বোৱা একো নাই চাই চৌকাত পানী সোমাই গ'ল পানী ঘৰ নাই ভঙা ভঙা অৱস্থা হৈ গৈছে এই মাথুৰিতে আকৌ ৰখি আছোঁ ৰহি আছোঁ আকৌ কি কৰিব ওপৰলৈ ধুই পেলাই তিৰপাল টানি টানি ৰখি আছোঁ আৰু উপায় নাই খোৱা বোৱা নাই হোৱাতো কি কৰিম আকৌ পোৱালিও কান্দি আছে ভোকতেই কোনোবা আহিছে নে নাই খবৰ ল'বলৈ খবৰ ল'ব কাহাই নাই ৰচোন কি হৈছে কি নাই ডেকা চবি চাই আহোঁ বুলিও কোৱা নাই মানুহ মৰিছে নে বাচিছে সেইটোকো চাবলৈকে অহা নাই ভোকতে আছে নে কি আছে বহি বহে গ'ল ন বানপানীতে গুচি গ'ল সেইটোও চাবলৈকে অহা নাই এতিয়ালৈকে আৰু এতিয়ালৈকে প্ৰশাসনৰ কোনো খবৰ ল'বলৈ আহৰি নাই আৰু আমি দেখুৱাইছোঁ ধন্যবাদ জ্ঞাপন কৰিছোঁ অৰ্ণৱ আমাক বালিপৰা আৰু ছয়দুৱাৰ এলেকাৰ বান পৰিস্থিতিৰ পোনপটীয়া সম্প্ৰচাৰ দেখুওৱাৰ বাবে মুঠৰ ওপৰত মানখিৰি ডিপুটা আৰু জৰাখৰ নদীৰ বানে এই অঞ্চলসমূহত তীব্ৰ এক আতংকময় পৰিৱেশৰ সৃষ্টি কৰি ৰাখিছে কেইবাদিনো ধৰি কাৰণ পানীয়ে ঘৰ দুৱাৰ সকলো বুৰাই পেলাইছে ৰাইজ থাকিবলৈ এটা ওখ ঠাই নাইকিয়া অৱস্থাৰ সৃষ্টি হৈছে প্ৰশাসনে এই ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰা নাই গতিকে ৰাইজ চিন্তা ভয় শংকা আতংকৰ মাজেৰে দিন পাৰ কৰিব লগা এটা অৱস্থাৰ সৃষ্টি হৈছে